ৰাজনৈতিক পথাৰখনতে হওক বা ছাত্ৰ সংগঠনৰ ক্ষেত্ৰখনতে হওক সদায় এটা নাম চৰ্চা হৈ থাকে সেয়া হৈছে কমল কুমাৰ মেধি আৰু আজিৰ দিনত কমল কুমাৰ মেধিয়ে নিজকে দাবী কৰে যে আজিৰ দিনটো তেওঁৰ বাবে এটা ইতিবাচক দিন কাৰণ মই ছবি এটা দেখুৱাইছোঁ মোৰ লগত সঞ্জয় বৰা আছে সঞ্জয় বৰাই দেখুৱাইছে কমল মেধিয়ে আজি গেৰুৱাবসন পৰিধান কৰিছে পিন্ধিছে বিশেষভাৱে আপুনি চৰ্চাত থাকে তাৰে মাজতে আজিৰ দিনতো বিশেষকৈ যদি চোৱা আজি ছ'চিয়েল মিডিয়াত আপোনাক লৈ এক প্ৰকাৰ চৰ্চা আৰম্ভ হৈছে কমল কুমাৰ মেধিয়ে বিজেপিত যোগদান কৰিছে আজি মই বিজেপি দলৰ সদস্য পদ গ্ৰহণ কৰিছোঁ আৰু আপোনালোকে জানে যে মোক লৈ চৰ্চা হোৱাৰ অৱকাশো আছে কাৰণ মই ইয়াৰ আগতেও কংগ্ৰেছ কৰিছোঁ ৰাইজৰ দল কৰিছোঁ আপ কৰিছোঁ এইবিলাকতো লুকাই চুৰকৈ কৰা নাই লুকঢাক কৰিবলগীয়া কি আছে আমি কটন কলেজত থকাৰ পৰা ছাত্ৰ ৰাজনীতি কৰিছোঁ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এগৰাকী কৰ্মী হিচাপে সমগ্ৰ অসমতে গণ আন্দোলনৰ আমি নেতৃত্ব দিয়াৰ সৌভাগ্য হৈছিলে গতিকে আমাক লৈ চৰ্চা হ'ব থাকিব কিছুমানে নেতিবাচক চৰ্চা কৰিব কিছুমানে ইতিবাচক চৰ্চা কৰিব কিন্তু এটা কথা খাটাং যে আমি ৰাজহুৱা জীৱনত থকা এই সময়খিনিত আমি সততাৰ ক্ষেত্ৰত কেতিয়াও আপোচ কৰা নাই আজি ভাৰতীয় জনতা পাৰ্টী আৰু মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপোনালোকে জানে হয় এটা সময়ত আমাৰ বিৰোধিতা আছিলে বিশেষকৈ আমি কটন কলেজত পঢ়ি থকা দিনৰে পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা পৰৱৰ্তী সময়ত গণ আন্দোলনৰ সময়তো আমি মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত আমাৰ বিৰোধ সংঘাত এইবিলাক আছিলে প্ৰেৰণাটো কেনেকৈ পালে আপুনি বিজেপি অহাৰ যিটো আপুনি হয়তো ভাষণতো সেই প্ৰসংগটো আপুনি ৰাখিছে আপুনি ঘৰত কাম কৰা মহিলাগৰাকীৰ পৰা হয়তো উৎসাহ হৈ আছে আপুনি বিজেপিত যোগদান কৰিবলৈ এক ধৰণৰ পৰিৱেশ হ'ল কি হঠাৎ এনেধৰণৰ সিদ্ধান্তটো কেনেকৈ আহিল মই তাকে কৈ আছিলোঁ মই আমি সূক্ষ্মভাৱে চাই আছোঁ যে মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰে কি ধৰণে কাম কৰে সঁচা সঁচিকৈ কি কৰি আছে কেনেধৰণে কাম কৰি আছে আৰু অসমখনক এখন শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ়ি তোলা তেখেতৰ যিটো তৎপৰতা এই গোটেই কথাবিলাকৰ আমি ভাবিছোঁ যে তাৰ অংশীদাৰ হোৱা উচিত প্ৰত্যেকগৰাকী অসমীয়া তেওঁৰ লগত সহযোগী হোৱা উচিত আৰু অসমখনক আগবঢ়াই নিবৰ কাৰণে তেওঁৰ অংশীদাৰ হোৱা উচিত আমি দেখা পাইছোঁ যে বিভিন্ন সময়ত অসমৰ আটাইতকৈ যিখিনি নিপীড়িত আটাইতকৈ শোষিত আটাইতকৈ যিখিনি সাধাৰণ মানুহ তেওঁলোক ক'ৰবাত থাকি যায় ক'ৰবাত আঁতৰতে থাকি যায় হয় তেওঁলোকক চৰকাৰী আঁচনি কেৱল ভোট সংগ্ৰহৰ আহিলা হিচাপে তেওঁলোকক কিছুমান আঁচনি ছটিয়াই দিয়া হয় এতিয়া কিন্তু সেইটো চলি থকা নাই মই কৈছোঁৱে ভাষণত যে মই কোনো বুদ্ধিজীৱীৰ পৰামৰ্শ লৈ বিজেপিত যোগদান কৰা নাই মই ইমান দীৰ্ঘদিনৰ মোৰ কিছু সতীৰ্থ যাৰ মই আগতে পৰামৰ্শ ল'ম তেওঁলোকৰো পৰামৰ্শ লোৱা নাই পৰামৰ্শ লৈছোঁ মোৰ গাঁৱৰ ঘৰত বন কৰা মহিলাগৰাকীৰ মোৰ গাঁৱৰ মানুহৰ মোৰ অঞ্চলটোৰ মানুহৰ মোক সৰুতে যিসকলে শিক্ষাদান কৰিছিল তেওঁলোকৰ ঘৰে ঘৰে গৈছোঁ তেওঁলোকৰ পৰা মই পৰামৰ্শ লৈছোঁ আৰু সকলোৱে কৈছে তই বিজেপিত যা কাৰণ বিজেপিয়ে এনেকুৱা ধৰণৰ কাম কাজবিলাক কৰি আছে আজি গাঁৱৰ বৃদ্ধ পেঞ্চন বিধৱা পেঞ্চনৰ পৰা গাঁৱৰ আপোনাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰটোৰ পৰা এ পি এছ চি লৈকে এক টকা নিদিয়াকৈ আজি চাকৰি সকীয়া কমল কুমাৰ মেধিৰ স্থায়ী ঠিকনা বিজেপি হ'ব কাৰণ আমি কোৱা নাই প্ৰশ্নটো কৰিছোঁ কাৰণ বিজেপিৰ তৃণমূল পৰ্যায় হওক বা বিজেপিৰ নেতা কৰ্মীয়ে কৈছে যে স্থায়ীভাৱে আপোনাৰ এইবাৰ বিজেপিৰ ঠিকনাটো স্থায়ী হওক তেওঁলোকে দাবী জনাইছে গতিকে প্ৰশ্নটো মই আপোনাৰ চেনেলৰ পৰাই এটা কথা ক'ব বিচাৰিছোঁ মই নিশ্চিতি প্ৰদান কৰিব বিচাৰিছোঁ হয় মই বিভিন্ন দল বাগৰি আহিছো কাৰণে বহুতৰ এটা মৰমক লৈ নিশ্চিতভাৱে আশংকা থাকিব কিন্তু মই আজি এটা কথা স্পষ্ট কৰি দিওঁ মানে নিউজ এইটিন কেমেৰাৰ সন্মুখত আমাৰ কেমেৰা সন্মুখত কমল কুমাৰ মেডিয়া এটা স্থায়ীভাৱে তেওঁ এটা দাবী জনাব বিচাৰিছে নহয় বিজেপিত নহয় মোৰ শেষৰটো নিশ্বাস আপুনি এই বাজপেয়ী ভৱনতে দেখিব মানে এতিয়া ঠিকনা বাজপেয়ী বাক্য নিশ্চিত থাকক আপুনি আজি উপযুক্ত প্লেটফৰ্ম এখন নোপোৱাৰ কাৰণে আজি ক'ৰবাত ইগ' ক'ৰবাত ইম'চন আমি খুব আৱেগিক মানুহ আছিলোতো এতিয়া পৰিস্থিতি আমাক লাহে লাহে পৰিপক্ক কৰিছে মই দেখিছোঁ যে এই মুহূৰ্তত দেশত বা অসমত সঁচা সঁচাকৈ ৰাইজৰ কাৰণে কাম কৰিবলৈ হ'লে এটাই প্লেটফৰ্ম আছে ভাৰতীয় জনতা পাৰ্টী আৰু এইটো নকৰি কি কৰিম কোনটো পাৰ্টী কৰিম শুভেচ্ছা জনাইছোঁ কৌল কৰ্মেধিক অনাগত জীৱন আৰু ভালদৰে আগবাঢ়ি যাওক এই ক্ষেত্ৰখনত আৰু ধন্যবাদ নিউজ এটিন অসম নৰ্থ ইষ্টৰ এই ডিজিটেল লগতে টিভিৰ প্লেটফৰ্মত দৰ্শকসকলে চাই থকাৰ বাবে